এতিয়া আপোনালোকৰ মনত এটাই ডাঙৰ প্ৰশ্ন, সেইটো হৈছে যে আসাম পুলিচৰ এডমিট কেতিয়া দিব, আসাম পুলিচৰ ইণ্টাৰভিউ কেতিয়া হ'ব, আসাম পুলিচৰ এক্সামসমূহ কেতিয়ালৈ হ'ব। তো এই আজি এই ভিডিঅ'টোত সকলোখিনি কথা ভালদৰে আলোচনা কৰিম, যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে আজি যদি কৈছে জুলাইত হ'ব, কালি ক'ব তেনেহ'লে এপ্ৰিলত হ'ব, তেনেদৰে বিভিন্ন ধৰণৰ কৈ থাকে, যিহেতু গমে পায় আপোনালোকে বেক টু বেক মিটিং কৰি আছে। আৰু তেনেক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয়ক মামা বুলি সম্বোধন কৰি বিভিন্নজনে তেনেদৰে প্ৰশ্ন কৰে, আৰু সেই ক্ষেত্ৰত জুলাইত হ'ব কেতিয়াবা, আগষ্টত হ'ব, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ হৈ আছে, এতিয়া মনতে খেলিমেলি হৈ আছে। আৰু যিহেতু আপোনালোকে আপোনালোকৰ যি ৰানিঙৰ প্ৰেক্টিচ কৰি আছে, প্ৰস্তুতি চলাই আছে, আৰু এনেকুৱা ধৰণৰ কিছুমানৰ হৈ গৈছে, যিহেতু দৌৰি দৌৰি কিছুমানৰ মানে এনেকুৱা এটা পৰ্যায় পাইছেগৈ যি নেকি দৌৰিবলৈ মনো যাইছে, যিহেতু এতিয়া বহুত দিনৰ পৰাই এই আসাম পুলিচৰ প্ৰক্ৰিয়াখিনি আৰম্ভ হৈ আছে। তো তেনেক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা ক'লে, আৰু এই যি আসাম পুলিচৰ এডমিট বা ইণ্টাৰভিউ কেনেকুৱা ধৰণৰ হ'ব পাৰে বা কেনেকুৱা কেতিয়ালৈ হ'ব, আপোনালোকে শুনি লওক। চাকৰি পালে এই যোৱা কেইদিনমান আগতে আমাৰ পুলিচৰ কামাণ্ডোবিলাকে ইমান ধুনীয়া প্ৰদৰ্শন কৰিলে, এটা ল'ৰাকো সুধিব কোনেও পইচা দি চাকৰি পোৱা নাই। আজিকালি অসমত পইচা দি চাকৰিয়ে নাপায়। কেইদিনমান আগতে লোকসেৱা আয়োগৰ পৰীক্ষাৰ ৰিজাল্ট দিলে, কোনো ল'ৰা ছোৱালীয়ে পইচা দি চাকৰি ল'বলগীয়া হোৱা নাই। 1,00,000 চাকৰি দিয়াৰ পিছত আরো 35,000 চাকরির আমি অ্যাপ্লিকেশন করছো, খুব কম দিনের ভিতরতে তারও নিযুক্তির প্রক্রিয়া আরম্ভ হব। এতিয়া মানুষে বিশ্বাস করা হল যে চাকরির কারণে টাকা পয়সা দিব নালাগে। সেই কারণে মই যতে যাও লড়া ছোৱালীবিলাকক দেখা পালে মোক যেতিয়া মামা মামা মাতে, মই এটাই কথা কওঁ যে ভাই স্কুলত যাবি দেই সদায়। কারণ এতিয়া রাজনীতি করা মানুষে চাকরি দিব নোৱাৰে, চাকরি পড়া শুনা করে পাব পাৰি। এই পরিবেশ আগত কোনেও কল্পনাই কৰিব পৰা নাছিল। প্রথমতে মোক পলিটিশিয়ান সকলে বেয়া পাইছিল, এতিয়া কয় ভালে হল ঘরত মানুহ আহি, নহলে চাকরির কারণে মানুহ আহি দিগদারি কৰি থাকে, দিবও নোৱাৰো, সদায় মনটো বেয়া লাগে। এতিয়া গম পাই গল চাকরি দিব নোৱাৰি বুলি, এতিয়া ভালে হল। মই বোলো আমি চাকরি দিব নালাগে, আমি পঢ়াৰ এটা পরিবেশ বনাই দিব লাগে, চাকরি পোৱাৰ আমি পরিবেশ বনাই দিব লাগে। বিধায়ক সকলে চাকরি দিব নালাগে, চাকরি টিউশন কৰক, যে কোচিং ক্লাছ কৰক, কেনেকে চাকরি পাব পাৰে। পুলিশৰ চাকরি দিব নালাগে, লড়া ছোৱালীবিলাকক কেৰাটে, বক্সিং, লং জাম্পৰ ট্ৰেইনিং দিয়ক, যাতে লড়া ছোৱালীবিলাকে পুলিশৰ চাকরি পাব পাৰে। এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা ক'লে আপোনালোকে নিশ্চয় শুনিলে, অতি সোনকালে যিহেতু এতিয়া বিভিন্ন বিভাগত প্ৰায় 35,000 বিজ্ঞাপন ওলাই আছে, তো তেনেক্ষেত্ৰত মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে অতি সোনকালে সেইখিনি ইণ্টাৰভিউ হ'বলৈ গৈ আছে। তো তেনেক্ষেত্ৰত আসাম পুলিচৰো তো অতি সোনকালে হ'বলৈ গৈ আছে, কিন্তু ডেটটোৰ ক্ষেত্ৰত আপোনালোকে যিহেতু জানে, মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্টভাৱে ঘোষণা কৰিছিলে যে 26 জানুৱাৰী তাৰিখে যিখন মিটিং হ'ব তাতে সকলোখিনি কথা ঘোষণা কৰা হ'ব, এই দেৰি গেটিয়ে হওক বা গেটৱে হওক বা আসাম পুলিচৰ ক্ষেত্ৰত। তো আগন্তুক দিনত কেনেকুৱা কি কয় তো সেইখিনি এটা উল্লেখযোগ্য দিশ হ'ব। তো আসাম পুলিচৰ অতি সোনকালে আহি আছে, সেইখিনি এডমিট সোনকালে ওলাব, আপোনালোকে যদি প্ৰেক্টিছ কৰি আছে এক্সিলেণ্ট টাইম কভাৰ হৈছে, আৰু আপোনালোকে দুগুণ উৎসাহেৰে কামবিলাক কৰি যাওক, নিজৰ প্ৰস্তুতি চলাই যাওক, যাতে এইবাৰে আপোনালোকে লাষ্ট বুলি ধৰি আপোনালোকৰ যি আসাম পুলিচত যোৱা সপোন আছে যাতে এবাৰ পূৰণ হয়, যিহেতু কম্পিটিশ্যন বহুতে বেছি হ'বলৈ গৈ আছে। অনুশীলন ভালকৈ কৰক, নিশ্চয় আপোনালোকে নিজৰ ভাল ফলাফল এটা আপোনালোকে পাবলৈ সক্ষম হ'ব। ভিডিঅ'টো শেষলৈকে চাবলৈ বহুত